আজি দুপৰীয়াৰ সাজত বনাইছিলোঁ ৰোষ্টেড ঘি চিকেন। নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ অন্য এটি ভিডিঅ'লৈ সকলোকে পুনৰবাৰ স্বাগতম জনালোঁ। আৰু ৰেচিপিটো বনাবৰ কাৰণে মই ইয়াত 500 গ্ৰাম মাংস লৈছোঁ আৰু অকণমান নিমখ, অকণমান ৰঙা জলকীয়াৰ গুড়ি দি এইখিনি মই ধুনীয়াকৈ মেৰিনেট কৰি প্ৰায় 10-15 মিনিটমানৰ কাৰণে থৈ দিম আৰু এইখিনি সানি লৈ থৈ দিলোঁ। আৰু এইফালে মছলাখিনি মই ৰেডি কৰিলোঁ। আদা, নহৰু, কেঁচা জলকীয়া আৰু পিঁয়াজ মই সৰু সৰুকৈ কাটি 3 ভাগ কৰি লৈছোঁ আৰু আলু এটা কাটি লৈছোঁ, কাৰণ মাংসত আলু নিদিলে মোৰ ভাল নালাগে, সেইকাৰণে আলুখিনি মোৰ খুবেই প্ৰিয় মাংসত দিয়া। আৰু এতিয়া ইয়াত 1 কাপ দৈ, 1 কাপতকৈ অকণমান দৈ আৰু অকণমান চচ লৈছোঁ আৰু জলকীয়াৰ গুড়া, জিৰাৰ গুড়া, গৰম মছলাৰ গুড়া অকণমান সানি ল'লোঁ। আৰু এইখিনি ল'লোঁ চিকেন মছলা। আৰু মছলাখিনি খুব ধুনীয়াকৈ সানি এইখিনিও অকণমান সময় থৈ দিলোঁ। আৰু এইফালে কেৰাহীত তেল অকণমান দিলোঁ। এইখিনি পিঁয়াজ যে 3 ভাগ কৰি লৈছিলোঁ তাৰে এভাগ মই ৰোষ্ট কৰি ল'ম। আৰু এইখিনি অকণমান ভাজি এইখিনি এক্সট্ৰাকৈ থৈ দিলোঁ। আৰু এইফালে মিক্সিৰ জাৰ এটা ল'লোঁ আৰু ইয়াত মছলাখিনি মই পিচি ল'ম। আৰু কাটি ৰখা পিঁয়াজখিনিও ইয়াতে দিলোঁ আৰু আদা, নহৰু, কেঁচা জলকীয়া গোটেইখিনি মই পিচি ল'লোঁ। আৰু এইফালে কেৰাহীত তেল গৰম হ'বলৈ দিলোঁ আৰু মাংসখিনি ঢালি দিলোঁ। আৰু এইফালে মাংসখিনি লাৰি ধুনীয়াকৈ ভাজি নমাই ল'ম। আৰু এইফালে মছলাখিনিত আদা, নহৰু যে পেষ্ট বনাই লৈছিলোঁ সেইখিনিও দিলোঁ আৰু অকণমান জিৰাৰ গুড়া দিলোঁ। জিৰাৰ গুড়া দিয়া নাছিলোঁ আগতে। আৰু এইখিনি জালুকৰ গুড়া আৰু অকণমান ধনিয়াৰ গুড়া আৰু এইখিনি মিহলাই ল'লোঁ। আৰু সেই একেখিনি তেলতে 2 খিলা তেজপাত, শুকান জলকীয়া আৰু ইলাচি, দালচেনি এইখিনি দি এই অকণমান পিঁয়াজ যে আৰু ৰাখিছিলোঁ সেইখিনি পিঁয়াজো ইয়াতে ঢালি দিলোঁ। আৰু এইখিনি অকণমান ভাজি ল'ম। আৰু অকণমান ভাজি ৰঙা হোৱালৈকে ভাজিলোঁ। আৰু ভজাৰ লগে লগে ইয়াত মছলাখিনি মই এড কৰিলোঁ, যিখিনি মছলা যোগাৰ কৰি লৈছিলোঁ। আৰু মছলাখিনিৰো কেঁচা গোন্ধটো নোযোৱালৈকে একেবাৰে ল' ফ্লেমত এইখিনি মই লৰাই আছোঁ। আৰু এতিয়া ইয়াত ভাজি ৰখা মাংস আৰু আলু একেলগে ভাজিছিলোঁ আৰু সেইখিনি ইয়াতে ঢালি দিলোঁ। আৰু ইয়াত মই পানী অলপো ব্যৱহাৰ নকৰোঁ, যিখিনি মছলাৰ পানী আছে সেইখিনিৰে মাংসখিনি হৈ যাব। আৰু খুবেই সোৱাদ লগা হৈছিলে মাংসখন। ঘি চিকেন আৰু একেবাৰে নতুন পদ্ধতিত বনাইছিলোঁ। আৰু আপোনালোকে যদি বনোৱা নাই, বনাই চাব, খুব সোৱাদ লগা হয়। আৰু শেষত অকণমান ঘিউ দিছোঁ, প্ৰায় 1 চামুচ, ডাঙৰ চামুচ এখনেৰে 1 চামুচ ঘিউ দিছোঁ। আৰু ইয়াত যে পানী দিয়া নাছিলোঁ তাৰ সলনি মই 1 কাপ সৰু কাপেৰে গাখীৰ দিলোঁ। আৰু এইখিনি উতল অহাৰ পিছতে মই এইখিনি নমাই ল'ম। আৰু ঢাকনি লগাই এইখিনি ধুনীয়াকৈ লাৰি ল'লোঁ। আৰু এই ৰোষ্ট কৰি থোৱা পিঁয়াজখিনিও শেষত ঢালি দিলোঁ। তেনেহ'লে আজিৰ ভিডিঅ'টো ইমানেই আছিলে। আৰু চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব।